নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী বোমা থকা বুলি প্ৰেৰণ কৰা এটা ভুয়া মেইলক কেন্দ্ৰ কৰি সোমবাৰে সন্ধিয়া গুৱাহাটীৰ জি এছ ৰোডৰ ব্যস্ত শ্বপিং মল চিটি চেণ্টাৰত প্ৰায় তিনি ঘণ্টা জুৰি অব্যাহত থাকিল শ্বাসৰুদ্ধকৰ পৰিৱেশৰ তন্নতন্ন পৰীক্ষাৰ পাছতো চিটি চেণ্টাৰত আৰক্ষীয়ে বিচাৰি নাপালে বোমা ইপিনে চিটি চেণ্টাৰত বোমা থকা বুলি অহা মেইলটো ভুৱা বুলি দাবী কৰিছে আৰক্ষীয়ে মেইলৰ পাছতে শ্বপিং মলটোত লাগিছিল হোৱা ধোৱা অগ্নি নিৰ্পাপক বাহিনীৰ লগতে ঘটনাস্থলীত উপস্থিত হৈছিল বোম স্কোৱাডৰ দুটাকৈ দল এছ এছ বি চি আৰ পি এফ আৰু আৰক্ষীয়ে মিলি তৎপৰতাৰে অভিযান চলাইছিল শ্বপিং মলটোত গুৱাহাটীৰ আন কেইবাখনো শ্বপিং মললৈ আহিছিল মেইল দেশৰ পঞ্চাছৰো অধিক শ্বপিং মললৈ গৈছিল ভুৱা মেইল চেন্নাইৰ এখন শ্বপিং মললৈ গৈছিল এই মেইল শীঘ্ৰেই শ্বপিং মলটো খুলি দিয়া হ'ব বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে পোলেণ্ডলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দুদিনীয়া ভ্ৰমণসূচী 21 আৰু 22 আগষ্ট দুদিনীয়া ভ্ৰমণসূচীৰে পোলেণ্ডলৈ ৰাওনা হ'ব প্ৰধানমন্ত্ৰীগৰাকী বিগত 45 বছৰৰ পিছত ভাৰতৰ প্ৰধানমন্ত্ৰীৰ পোলেণ্ডৰ এইটোৱেই হ'ব প্ৰথমটো ভ্ৰমণ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পোলেণ্ড ভ্ৰমণক লৈ উৎফুল্লিত প্ৰৱাসী ভাৰতীয়সকল 21 আগষ্টত পোলেণ্ডত উপস্থিত হ'ব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ অধীৰ অপেক্ষাৰত হৈ আছে প্ৰৱাসী ভাৰতীয়সকল কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড তদন্ত জোৰদাৰ গতিত চলাইছে চি বি আইয়ে কিন্তু এই পৰ্যন্ত এই বৰ্বৰ ঘটনাত জড়িত আন অভিযুক্ত কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই তদন্তকাৰী দল এই সমগ্ৰ ঘটনা এতিয়া গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ মূল অভিযুক্ত সঞ্জয় ৰায়ক কৰা হ'ব পলিগ্ৰাফ টেষ্ট সোমবাৰে কলকাতা আদালতে এই বৰ্বৰ ঘটনাৰ মূল অভিযুক্ত সঞ্জয় ৰায়ৰ পলিগ্ৰাফ টেষ্ট কৰাবলৈ চি বি আইক অনুমতি প্ৰদান কৰে শীঘ্ৰেই আৰ জি কৰ মেডিকেল কলেজ হাস্পতালৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষৰো কৰা হ'ব পাৰে পলিগ্ৰাফ টেষ্ট নিশাৰে পৰা অহা বৰষুণৰ ফলত মহানগৰীৰ বিভিন্ন স্থানত পুনৰ কৃত্ৰিম বান যাৰ ফলত মহানগৰীৰ হাতীগাঁও পাঞ্জাবাৰী বেলতলা অনিলনগৰ নবীনগৰ ৰাজগড় ৰুক্মিণী গাঁৱকে ধৰি বিভিন্ন অঞ্চলৰ ৰাজপথত উলিয়ে গলিয়া কাঁটো পৰ্যন্ত পানী বিদ্যুতৰ অনিয়মীয়া যোগান বিদ্যুৎ মাচুল বৃদ্ধি আৰু আনফালে শক্তি বিভাগৰ স্মাৰ্ট মিটাৰে জলাকোলা খুৱাইছে গ্ৰাহকক চহৰৰ পিছত এতিয়া গ্ৰামাঞ্চলতো 100% স্মাৰ্ট মিটাৰ সংস্থাপন কৰিব এ পি ডি চি এলে অত্যধিক বিদ্যুতৰ বিল অনিয়মীয়া বিদ্যুৎ সেৱা তাৰ পাছত ৰাইজৰ মূৰত মাধমাৰ সোধাবলৈ ওলোৱা বিষয়টোৱে ৰাইজৰ মাজত ক্ষোভৰ সৃষ্টি কৰিছে ঠায়ে ঠায়ে স্মাৰ্ট মিটাৰ সংস্থাপনৰ বিৰুদ্ধে চলিছে প্ৰতিবাদ গহপুৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা লখিমপুৰ ধেমাজি ডিব্ৰুগড় অভিমুখী পথত এতিয়া প্ৰকাণ্ড গাঁত জৰাজীৰ্ণ পথটো মেৰামতিৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে আজিলৈকে নকৰিলে কোনো গুৰুত্ব প্ৰদান যাৰ বাবে যাতায়াতৰ ক্ষেত্ৰত যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে যান বাহনৰ আৰোহীসকলে ধুবুৰীত এগৰাকী মহিলা বাংলাদেশী অনুপ্ৰৱেশকাৰী গ্ৰেপ্তাৰ যোগমায়া পাৰঘাটৰ সমীপৰ পৰা গ্ৰেপ্তাৰ অসমত অবৈধভাৱে প্ৰৱেশ কৰা বাংলাদেশী মহিলাগৰাকীক বাংলাদেশৰ ঢাকাৰ পৰা স্বামীসহ দুই দালালৰ সহযোগত ভাৰত বাংলাদেশ সীমান্ত পাৰ হৈ ধুবুৰীত উপস্থিত হোৱা বুলি স্বীকাৰোক্তি মহিলাগৰাকীৰ বাংলাদেশী 2,500 টকাৰ বিনিময়ত দুই দালালে ভাৰত বাংলা সীমান্তত অতিক্ৰম কৰাৰ কথা উল্লেখ বাংলাদেশী মহিলাগৰাকীৰ ভাৰতত প্ৰৱেশ কৰোৱাত সহায় কৰা দুই দালাল বাংলাদেশৰ ঢাকাৰ সাংবাদিক বুলি জনায় মহিলাগৰাকীয়ে মহিলাগৰাকীৰ স্বামীসহ মুঠ 17 বাংলাদেশী নাগৰিকে অসমত প্ৰৱেশ কৰাৰ ভয়ংকৰ স্বীকাৰোক্তি মহিলাগৰাকীৰ বাংলাদেশী মহিলাগৰাকীক ধুবুৰী থানাত জেৰা অব্যাহত তিতাবৰত 1 কোটি টকা ড্ৰাগছ আৰু নিচাজাতীয় টেবলেট জব্দ তিতাবৰৰ ফুলবাৰী বজাৰৰ সমীপৰ পৰা জব্দ 1 কোটি টকা ড্ৰাগছ দুটা সৰবৰাহকাৰীয়ে 8টা চাবোনৰ বাকচত সৰবৰাহ কৰিছিল ড্ৰাগছ এটা পলিথিনৰ পৰা জব্দ প্ৰায় 600টা নিচাজাতীয় টেবলেট অভিযানত তিতাবৰ আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে নাগালেণ্ডৰ দুই ড্ৰাগছ সৰবৰাহকাৰী ডি এছ পি কৌশিক কলিতাৰ নেতৃত্বত চলিছিল অভিযান দামাৰহাটৰ কুমাৰগঞ্জৰ গংগাধৰ নৈত মৃতদেহ উদ্ধাৰ মৃতদেহটো গোচাইংগাঁৱৰ কচুগাঁৱৰ অভিজিত চৰকাৰৰ বুলি চিনাক্ত 15 আগষ্টত বনভোজ খাবলৈ গৈ ৰাইডাক নদীৰ সোঁতত উটি গৈছিল যুৱকজন 4 দিনৰ অন্তত গংগাধৰ নৈত ৰাইজে উপঙি থকা অৱস্থাত উদ্ধাৰ কৰে অভিজিত চৰকাৰৰ মৃতদেহ পাগলাহাট আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰে মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচত চিকিৎসকক প্ৰহাৰ 5 জনীয়া দলত জি এম চি এইচৰ জৰুৰীকালীন কক্ষতে প্ৰহৃত কনিষ্ঠ চিকিৎসক যুৱকৰ মৃত্যুৰ পাছতে প্ৰহাৰ কৰে চিকিৎসকজনক যুৱকজনক চিকিৎসা প্ৰদান নকৰাৰ অভিযোগ পৰিয়ালৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 5জন যুৱকক বঙাইগড় থানাত জি এম চি এইচৰ অধ্যক্ষ তথা মুখ্য অধীক্ষকে দাখিল কৰিছিল এজাহাৰ মৃত যুৱকজন চলগিৰা অকিতক চাংমা পথ দুৰ্ঘটনাত পতিত হৈ অচেতন অৱস্থাত পথত পৰি আছিল যুৱকজন নুনমাটি আৰক্ষীয়ে চিকিৎসাৰ বাবে যুৱকজনক লৈ আহিছিল জি এম চি এইচলৈ
লক্ষীমপুৰত ভয়ংকৰ নাও দুৰ্ঘটনাৰ পৰা কথম্পি ৰক্ষা পৰিলে 21 গৰাকী স্কুলীয়া ছাত্ৰ-ছাত্ৰী বিদ্যালয়ৰ পৰা উভতি অহা অৱস্থাত নাও ডুবি পানীত পৰিল 21 গৰাকী ছাত্ৰ-ছাত্ৰী পুৱনখিৰি নদীৰ ঘূণাকুটিৰ মাহমৰা চলিক চুক আফলা ঘাটত ঘটিল নাও দুৰ্ঘটনা সৌভাগ্যক্ৰমে আটাইকেইগৰাকী ছাত্ৰ-ছাত্ৰীকে উদ্ধাৰ কৰিবলৈ সক্ষম হয় স্থানীয় ৰাইজে নদীত উটি গ'ল তিনিখন চাইকেল আৰু কিতাপৰ বেগ ৰাজ্যত ভয়াৱহ হাৰত বৃদ্ধি পাইছে এইচ আই ভি পজিটিভ ৰোগীৰ সংখ্যা আৰক্ষীৰ ধাৰাবাহিক অভিযানৰ পাছতো ড্ৰাগছ সৰবৰাহকাৰীক নাকি লগোৱাত ব্যৰ্থ আৰক্ষী বাহিনী শেহতীয়াকৈ ৰাজ্যত ধৰা পৰা 1370গৰাকী এইচ আই ভি পজিটিভ ৰোগীৰ ভিতৰত 669জনে চিৰিঞ্জেৰে ড্ৰাগছ লোৱা লোক ৰাজ্যত চিৰিঞ্জেৰে ড্ৰাগছ লোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে এইচ আই ভি পজিটিভৰ তালিকাত সমগ্ৰ দেশত চিৰিঞ্জেৰে ড্ৰাগছ লোৱাৰ ফলত এইচ আই ভি পজিটিভ হোৱা 9.03 লোকৰ ভিতৰত 2.21% লোকক কেৱল অসমৰে যিটো অতি উদ্বেগজনক বিষয় হিচাপে পৰিগণিত হৈছে এইবাৰ সুৰাপাই সকললৈ ৰাজ্য চৰকাৰে কঢ়িয়াইছে সুখবৰ ৰাজ্যৰ আবকাৰী বিভাগে হ্ৰাস কৰিলে সুৰাৰ দাম 1 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ আবকাৰী বিভাগে জাৰি কৰিছে সুৰাৰ নতুন নিৰীখ সেই অনুসৰি বিয়েৰ ৰাম হুইস্কি জিনৰ যথেষ্ট হ্ৰাস পাব দাম বিগত 16 মাহত 3 বাৰ পৰ্যন্ত ৰাজ্যত বৃদ্ধি কৰা হৈছিল সুৰাৰ দাম সুৰাৰ দাম বৃদ্ধি কৰি অধিক ৰাজহ সংগ্ৰহ কৰাৰ লক্ষ্য লৈছিল চৰকাৰে কিন্তু সুৰাৰ দাম বৃদ্ধি কৰাৰ ফলত ৰাজ্যত হ্ৰাস পাইছে সুৰাৰ বিক্ৰী পূৰ্বৰ তুলনাত 25% পৰ্যন্ত হ্ৰাস পাইছিল সুৰাৰ বিক্ৰী কেবিনেটতো সুৰাৰ মূল্য হ্ৰাস কৰাৰ প্ৰসংগ আলোচনা কৰা হৈছিল আনকি সুৰাৰ দোকানীলৈ সুৰা বিক্ৰী কৰিবলৈ নিৰ্দিষ্ট টাৰ্গেটো ধৰি দিছিল আবকাৰী বিভাগে কিন্তু ইয়াৰ পিছতো কোনো ফল নধৰাত অৱশেষত সুৰাৰ অধিক বিক্ৰীৰ আশাত দাম কমালে ৰাজ্য চৰকাৰে দুৰ্গা পূজাৰ পূৰ্বে মহানগৰীৰ সকলো পথ মেৰামতি কৰা হ'ব বৰষুণ দিয়াৰ বাবে প্ৰায়ভাগ পথ বেয়া হৈছে গুৱাহাটীৰ বিধ্বস্ত পথক লৈ এই মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আজি ঘোষণা কৰা হ'ব পাৰে ৰাজ্যসভাৰ 2খন আসনৰ প্ৰাৰ্থীৰ নাম আনহাতে বিটিআৰৰ নিৰ্বাচন অকলে আগতেই খেলিছে আৰু এতিয়াও অকলে খেলিম বুলি মন্তব্য মুখ্যমন্ত্ৰী আলফাই আলফাৰ কাম কৰিছে আৰক্ষীয়ে আৰক্ষীৰ কাম কৰিছে বিগত 40 বছৰে এনেকৈয়ে চলি আহিছে আলফা স্বাধীনৰ বোমা সংস্থাপনক লৈ এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ ঘটনাৰ পিছত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া প্ৰকাশ শীঘ্ৰেই অসমৰ চিকিৎসালয়ত মহিলা সুৰক্ষাৰ বাবে ৰাজ্য চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰী চি এ এক লৈ গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ পাকিস্তানৰ শৰণাৰ্থীয়ে নাগৰিকত্ব পালে চৰকাৰে সকলো সা সুবিধাই লাভ কৰিব বুলি মন্তব্য 11 আগষ্টত কাহিলীপাৰাৰ পৰা সন্ধানহীন হোৱা ছাত্ৰৰ ওলাল সন্ধান কাহিলীপাৰাস্থিত বাউৰী দেৱী চেৰাউকী শ্ৰৱণ বাধাগ্ৰস্ত চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা নিখোজ হৈছিল আকাশজ্যোতি গগৈ নামৰ ছাত্ৰজন উৰিষ্যাৰ পৰা উদ্ধাৰ কৰা হয় ছাত্ৰজনক শনিবাৰে উৰিষ্যাৰ ৰেলৱে আৰক্ষীৰ সহযোগত ভগদত্তপুৰ আৰক্ষী আকাশজ্যোতি গগৈক উৰিষ্যাৰ ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ কৰে সোমবাৰে পুৱা আকাশজ্যোতিক লগত লৈ ভগদত্তপুৰ আৰক্ষীৰ অভিযানকাৰী দল গুৱাহাটীত উপস্থিত হয় ডিব্ৰুগড়ৰ মিলন নগৰত ফুট গধূলিতে সংঘটিত হয় জঘন্য ঘটনা আন্ধাৰৰ সুযোগ লৈ এগৰাকী মহিলাক শ্লীলতাহানিৰ চেষ্টাত 2 পাখণ্ডৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মৰত মহিলাগৰাকীয়ে নিজ কৰ্মস্থানৰ পৰা ঘৰলৈ উভতি যোৱাৰ সময়ত সংঘটিত হয় এই ঘটনা বাইকত অহা 2 যুৱকে মহিলাগৰাকীক আগচিত ধৰি শৰীৰত স্পৰ্শ কৰাৰ লগতে আন্ধাৰ গলিৰ ফালে টানি নিয়া অপকৰ্মৰ চেষ্টা চলায় অৱশ্যে 2 পাখণ্ডৰ কবলৰ পৰা নিজকে ৰক্ষা কৰিবলৈ সক্ষম হয় মহিলাগৰাকী ভুক্তভোগী মহিলাগৰাকীয়ে মিলনগৰ আৰক্ষী চকীত দাখিল কৰা এজাহাৰৰ ভিত্তিত 2 অভিযুক্তক আৰক্ষীয়ে আটক কৰে ইফালে সংবাদ মাধ্যমে এই ঘটনা অৱগত হোৱাৰ পাছতে মিলনগৰ আৰক্ষী চকীত উপস্থিত হৈ তথ্য জানিবলৈ চেষ্টা কৰাত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই সাংবাদিকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ মিলনগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই সাংবাদিকক থানাৰ বাহিৰ হ'বলৈ দুৰ্ব্যৱহাৰ কৰাৰ লগতে নিজৰ পোছাক খুলি সাংবাদিকক পিন্ধি এই ঘটনাৰ তদন্ত কৰিবলৈ কয় যাৰ ফলত থানাৰ ভিতৰত এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয় স্বাধীনতা দিৱসৰ দিনা আলফাই নলবাৰীত বোমা সংস্থাপন কৰা সন্দৰ্ভত 2জন লোকক সোধা পোছা কৰে নলবাৰী আৰক্ষীয়ে নলবাৰী জিলা ৰাইজৰ দলৰ সভাপতি জ্ঞান চক্ৰৱৰ্তী ৰাইজৰ দলৰ নলবাৰী জিলা সাধাৰণ সম্পাদক কমল শৰ্মাক দেওবাৰী নিশা সোধা পোছা কৰাৰ অন্তত যাবলৈ দিয়ে আৰক্ষীয়ে শিৱসাগৰত বোমা সংস্থাপনৰ অভিযোগত গ্ৰেপ্তাৰ কৰা 3 যুৱকক অৱশেষত প্ৰেৰণ কৰা হ'ল কাৰাগাৰলৈ স্বাধীনতা দিৱসৰ দিনা শিৱসাগৰত উদ্ধাৰ হৈছিল IED দেওবাৰে এই সম্পৰ্কত শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 4জন যুৱকক
শিবসাগর আরক্ষী গ্রেপ্তার করা তিনজন কারাগারে প্রেরণ। আদালতর অভিযুক্ত যুবকজন মিন্টু সেটিয়া, সমীর আহমেদ আর রাজীব কলিতা, বর্তমানে বিদ্যুৎ বড়ুয়া নামের যুবকজনক আরক্ষীর জিম্মাত রখা হয়েছে। মহানগরের জালুকবাড়ি ভুয়া এসিপির পিছত এইবার ভুয়া সিবিআই বিষয়া। দীর্ঘদিন প্রবঞ্চনা করে অবশেষত জালত পড়িল ফাইজুর হাজরিকা ওরফে ডেনিশ নামের প্রবঞ্চকটো। ধৃত প্রবঞ্চকটোর দুটা নকল পিস্তল, মোবাইল ফোন, ভুয়া আই কার্ড উদ্ধার করে জালুকবাড়ি আরক্ষী। দক্ষিণ কামরূপর সন্তলীত বৃহৎ পরিমাণ ড্রাগস সহ এজনক আটক। নিষিদ্ধ ড্রাগসর বিরুদ্ধে সন্তলী আরক্ষীয়ে চলোয়া অভিযানত ড্রাগস ব্যবসায়ীজনক আটক। আরক্ষী আটক করা ড্রাগস ব্যবসায়ীজন জোর হিমলির সাইদুর রহমান। ড্রাগস আসক্ত মরিয়নী ছাত্রীগুলি সহায় করবলে ইচ্ছুক সমাজকর্মী তুষার পালর। তুষার পালে নিজের জেপর ধন খরচ করে 2016 চনের মারাত্মক ড্রাগসর বিরুদ্ধে রাইজর মাজত সজাগতা আনার চেষ্টা করে অহার বহু ড্রাগস আসক্ত যুবকক ড্রাগস আসক্তির পরিত্রাণ দিবল সক্ষম হয়েছে। আজারা আরক্ষীর সফলতা। অবশেষত গুয়াহাটির উদ্ধার এগারী যুবতী। পরম আলী নামের যুবকজনে যুবতীগী প্রেমর জালেরে অপহরণ করার আজারা থানার এজাহার দাখিল করেছিল পরিয়ালে। ইয়ার পিছতে আজারা আরক্ষী অভিযান চলাই গুয়াহাটির উদ্ধার করে যুবতীগী। গোয়ালপাড়ার বিহু ফিল্ডত থাকা ইকম এক্সপ্রেস ডেলিভারি সেন্টারত চুরিকাণ্ড। দেওবারে নিশা খিড়িকির গ্রিল কাটি দুই চোরে লুটি নিলে মোবাইল, টকার বহু সামগ্রী। সিসিটিভিত বন্দী হল চুরিকাণ্ডর সমগ্র দৃশ্য। রঙাপুরাত যাত্রীবাহী রেলত বৃহৎ পরিমাণের গাঞ্জা জব্দ। রঙিয়ারপুরা মূর্খক চ্যালেং অভিমুখী যাত্রীবাহী রেলত রঙাপুরা জি আর পি আর আর পি এফে যুটিয়া অভিযান চলায় রেলের দুটা ডবার সিটর তলর প্রায় 18 কেজি 500 গ্রাম গাঞ্জা জব্দ করবল সক্ষম হয়। জব্দকৃত গাঞ্জাখিনির বাজার মূল্য 1,85,000 টাকা। বিশ্বনাথের কুঁহিয়ারবাড়ীত ইটা ভাটা নির্মাণক সংঘাত। দুইপক্ষের কুঁহিয়ারবাড়ীর 15 নম্বর রাষ্ট্রীয় ঘাইপথর সমীপত কৃষিভূমিত ইটা ভাটা নির্মাণের চেষ্টা চলার অভিযোগ একাংশ স্থানীয় লোকের। আয়ুব খান নামের ব্যবসায়ীজনে কুঁহিয়ারবাড়ীত ইটা ভাটা নির্মাণ করবলে লোক স্থানীয় রাইজে অভিযোগ দিয়েছিল প্রশাসনক। ইয়াকে আয়ুব খানে বিশ্বনাথ রাজচক্র বিষয়ার কার্যালয়তে মৃত্যুর ভাবুকি দিয়ে চারিজন যুবকক। মৃত্যুর ভাবুকি দিয়া এই ঘটনা বন্দী হয়েছে মোবাইল ক্যামেরা। কেবল ইমানেই নহয়, বিতর্কিত ব্যবসায়ী আয়ুব খানের গুন্ডা বাহিনীয়ে সঞ্জীব নাহেকিয়া আর প্রশান্ত গোয়ালাক ইটা ভাটার সম্মুখত মারপিট করার অভিযোগ তুলি এজাহার দাখিল করেছিল জিঞ্জিয়া থানাত। বিগত তিনদিন ধরে নিখোঁজ ওদালগুড়ি জেলার কলাইগাঁওয়ের এজন নবম শ্রেণীর ছাত্র। 17 আগস্টত ভোলাবাড়ী উচ্চ মাধ্যমিক বিদ্যালয়ে যাওয়ার পাছরে পর সন্ধান নাই। ইরফান আলী নামের ছাত্রজনের ঘটনা সন্দর্ভত পরিয়ালের লোকে আরক্ষী থানাত দাখিল করেছে এজাহার। দিসপুর থানার বীর লাসিক সেনার শৃঙ্খল চলিহার বিরুদ্ধে এজাহার দাখিল। গৌরব সুনামি নামের এজন লোকে শৃঙ্খল চলিহার বিরুদ্ধে দাখিল করিলে এজাহার। মারওয়ারী, ভোজপুরী, বেঙ্গলী সম্প্রদায় সন্দর্ভত দৃষ্টিকটু আর ভাবুকিপূর্ণ মন্তব্য করার অভিযোগ শৃঙ্খল চলিহার বিরুদ্ধে। শিবসাগরের অনা অসমীয়ার দাদাগিরিক ওলাই আহিল খিলঞ্জিয়া। খিলঞ্জিয়ার উপর অনা অসমীয়ার আক্রমণের ঘটনার পিছতে রাজপথলে ওলাই আহিছে শ লোক। বহিরাগতয় রাষ্ট্রীয় পর্যায়ের মহিলা খেলোয়ক আক্রমণ করার বিরোধিতার শিবসাগরত কেবাটাও জাতীয় সংগঠনের উত্তাল প্রতিবাদ। খিলঞ্জিয়ার উপর আক্রমণ বন্ধ করক, বহিরাগত দপদপনি নচলিব আদি শ্লোগান দিয়ে পরিবেশ উত্তাল করে। স্থানীয় রাইজর সহযোগত বিকাল প্রতিবাদী সমদল বাহির করা হয়। শিবদৌলর সম্মুখের প্রতিবাদী সমদল উলিয়াই বহিরাগতর বিরুদ্ধে ব্যবস্থা লোবলে দাবি জানায় প্রতিবাদকারী। আক্রমণের ঘটনাত অভিযুক্ত অরুণ লাহতি আর তরুণ লাহতিক এই পর্যন্ত গ্রেপ্তার নকরার তীব্র ক্ষোভ প্রকাশ করেছে বিভিন্ন জাতীয় দল সংগঠনে। 13 আগস্টত শিবসাগরের বাপুপট্টির রাজপথত রাষ্ট্রীয় পর্যায়ের পাঞ্জা খেলোয়ী জিমি দাস আর সতীর্থ অভিলাষ দাসক গুরুলা গুরুলকই প্রহার করেছে। এ পি ডি সি এলর মিটারক বিতর্ক অব্যাহত থাকার মাজতে এইবার আন এক বিতর্ক জোকারিছে রাজ্যবাসীক। পূর্বে সংস্থাপন করা নতুন স্মার্ট বৈদ্যুতিক মিটারক বিসঙ্গতি, অত্যধিক বিল অহা এই বিষয়বুরর মাজতে পুনের 1,00,000 নতুন মিটার সংস্থাপন করব এ পি ডি সি এলে। ঠিকাভিত্তিক কর্মচারীর বাবে এ পি ডি সি এলত অচলাবস্থা। বিতর্কিত আদানী এনার্জির সঙ্গে এই সম্পর্কত এক চুক্তি স্বাক্ষর হয়েছিল এ পি ডি সি এলর, কিন্তু শেহতীয়াকৈ এই চুক্তিখনে আউল লগাইছে এ পি ডি সি এলর পরিকল্পনাত। ইতিপূর্বে এ পি ডি সি এলে গ্রাহকের ঘর সংস্থাপন করা স্মার্ট মিটারসমূহের বিল বৃদ্ধি, কারিকরী ত্রুটিয়ে গ্রাহকসকলের মাজত ব্যাপক প্রতিক্রিয়ার সৃষ্টি করেছে। বঙ্গাইগাঁও স্মার্ট মিটারের স্মার্ট লুণ্ঠনের বিরুদ্ধে প্রতিবাদ। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, শক্তিমন্ত্রী নদীতা গালোচা জুমুঠি দাহ করে কংগ্রেসে সাব্যস্ত করে প্রতিবাদ। জেলাখনের বিদ্যাপুরত যুব কংগ্রেসে রূপায়ণ করে প্রতিবাদী কার্যসূচী।
টিয়কত শক্তি বিভাগে নতুনকৈ সংস্থাপন কৰিবলগীয়া 1 লাখ স্মার্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে ৰাজ্যৰ দল আৰু কৃষক মুক্তি সংগ্ৰাম কমিটিয়ে। শীঘ্ৰে স্মার্ট মিটাৰ বন্ধ নকৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ কৃষক মুক্তি আৰু ৰাজ্যৰ দলৰ। স্মার্ট মিটাৰৰ বিৰুদ্ধে ধেমাজি জিলা কৃষক মুক্তি সংগ্ৰাম কমিটিৰ APDCL কাৰ্যালয় ঘেৰাও। শ প্ৰতিবাদী শ্লোগানত উত্তাল শক্তি বিভাগৰ কাৰ্যালয় চৌহদ। ধেমাজি জিলাৰ বিভিন্ন অঞ্চলত অনিয়মীয়া বিদ্যুৎ সেৱা আৰু স্মার্ট মিটাৰৰ জৰিয়তে বিদ্যুতৰ মাচুল বৃদ্ধি আদিৰ অভিযোগত প্ৰতিবাদ। শক্তি বিভাগৰ বিৰুদ্ধে শিৱসাগৰৰ নিতাই পুখুৰীত উত্তাল প্ৰতিবাদ। স্মার্ট মিটাৰ বৰ্ধিত বিদ্যুৎ মাচুলৰ বিৰুদ্ধে নিতাই পুখুৰীত টাই আহোম ছাত্ৰ সন্থা আৰু আচ্ছাসহ কেইবাটাও সংগঠনে যৌথভাৱে সাব্যস্ত কৰে প্ৰতিবাদ। কলকাতাৰ নাৰকীয় ঘটনাৰে জড়িত কঠোৰ শাস্তিৰ দাবীত ৰঙাপৰাত প্ৰতিবাদী সমদল। কলকাতাৰ চিকিৎসক ধৰ্ষণ কৰি নৃশংসভাৱে হত্যা কৰা ঘটনাৰ বিৰুদ্ধে ৰঙাপৰা গণতান্ত্ৰিক মহিলা কমিটিৰ উদ্যোগত DYFI আৰু SFIৰ সহযোগত প্ৰতিবাদী সমদল উলিওৱা হয়। কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে হাফলঙত ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে সাব্যস্ত কৰে প্ৰতিবাদ। হাফলং গভৰ্ণমেণ্ট কলেজ চৌহদৰ পৰা প্ৰতিবাদী সমদল বাহিৰ কৰা হয়। স্মার্ট মিটাৰৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে দবকাৰ দীঘল জাৰুণী গাঁৱৰ ৰাইজ। স্মার্ট মিটাৰৰ স্থাপনৰ পাছতে পূৰ্বতকৈ দুগুণ বিল বৃদ্ধি পোৱাত বিদ্যুৎ বিভাগৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে গাঁওখনৰ ৰাইজে। সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তত অব্যাহত নগাৰ আগ্ৰাসন। উৰিয়াম ঘাটৰ বি ছেক্টৰৰ চেইনপুৰত অসমৰ মাটিত নাগালেণ্ডে নিৰ্মাণ কৰিলে পেট্ৰল পাম্প। ধনশিৰি মহকুমা প্ৰশাসনৰ নিলিপ্ততাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে নগাই। পূৰ্বতে নিৰপেক্ষ বাহিনী CRPFক নিৰ্দেশ প্ৰদান কৰি বন্ধ কৰি দিয়া হৈছিল পেট্ৰল পাম্প নিৰ্মাণৰ কাম কাজ। বিবনমান এলেকাৰ নীতি নিয়ম ভংগ কৰি প্ৰায় সম্পূৰ্ণ কৰিলে পেট্ৰল পাম্পটোৰ নিৰ্মাণৰ কাম। এইবাৰ বিটিআৰ দখলৰ পূৰ্ণ প্ৰস্তুতি চলাইছে বিজেপিয়ে। প্ৰমোদ বড়োক একাষৰীয়া কৰাৰ যেন পৰিকল্পনা চলিছে বিটিআৰত। বিটিআৰ প্ৰধানৰ আসনত বহিব নেকি বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, তাৰে ইংগিত দিলে ওদালগুৰি জিলাৰ বিজেপিৰ এগৰাকী শীৰ্ষ নেতাই। বিজেপিত যোগদান কৰিছে BPF আৰু EPPLৰ সাধাৰণ কৰ্মীয়ে। বিশ্বজিৎ দৈমাৰীক আগত ৰাখি অকলে বিজেপি নিৰ্বাচনত অৱতীৰ্ণ হ'ব সেই কথা প্ৰকাশ কৰিলে ওদালগুৰি বিজেপি নেতা তথা বানেৰী বিধানসভা সমষ্টিৰ বিধায়ক জোশ্ৰাণ বড়োৱে। ৰঙাপুৰাৰ কলনী চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি। গেটৰ চকীদাৰক অশ্লীল গালি গালাজ কৰা কেন্দ্ৰ কৰি সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। ফেক্টৰী মেনেজাৰ হীৰা পাছোৱান আৰু মেনেজাৰ বিক্ৰম সিং চাহপাত চুৰি কৰাৰ অভিযোগ শ্ৰমিকৰ। শীঘ্ৰে বাগিচাখনৰ মেনেজাৰ বিক্ৰম সিং কাংগাৰে আৰু ফেক্টৰী মেনেজাৰ হীৰা পাছোৱানক বাগিচাখনৰ পৰা বদলি কৰাৰ লগতে ইয়াৰ উচিত তদন্তৰ দাবী জনাই বাগিচা মালিকপক্ষক। আনহাতে আচ্ছাই বাগিচাখনত চলি থকা চাহপাত চুৰিৰ ঘটনাত জড়িত লোকক উচিত শাস্তি প্ৰদানৰ দাবী জনায় চাহ শ্ৰমিকসকলে। কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাক লৈ নাহৰকুটীয়া মহাবিদ্যালয়তো উলিওৱা হয় প্ৰতিবাদী সমদল। মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ উদ্যোগত অনুষ্ঠিত কৰা এই অনুষ্ঠানত মহিলা যুৱতীৰ সুৰক্ষা নিশ্চিত কৰিবলৈ চৰকাৰক আহ্বান জনায়। কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাক লৈ তিনিচুকীয়াত অসম জাতীয় পৰিষদৰ জাতীয় মহিলা শক্তিৰ সংবাদমেল। সোমবাৰে সংবাদমেলত মহিলা সংগঠনটোৱে ধৰ্ষণকাৰীৰ বিৰুদ্ধে কঠোৰ শাস্তি প্ৰদানৰ দাবী জনোৱাৰ লগতে অধিবক্তাসকলক ধৰ্ষণকাৰীৰ হৈ ওকালতি নকৰিবলৈ আহ্বান জনায়। গহপুৰ মহকুমা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ উদ্যোগত বিভিন্ন সমস্যা সমাধানৰ দাবীত প্ৰতিবাদ। গমৰি কৈৱৰ্ত কোঅপাৰেটিভ ছচাইটিৰ অন্তৰ্গত বিল ঘাটসমূহত মাছ মাৰিবলৈ বাধা দি আহিছে। এই বিষয়টোৰ ওপৰত প্ৰশাসনৰ হস্তক্ষেপ বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে। মঙলদৈৰ জনাৰাম চকত বিলাতী সুৰাৰ বিপণীৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। জনাৰাম চকত এখন নতুনকৈ স্থাপন হ'বলগীয়া বিলাতী সুৰাৰ বিপণী বন্ধ কৰাৰ দাবী স্থানীয় ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদ। দৰং জিলা আছুৰ উদ্যোগত উলিওৱা হয় প্ৰতিবাদী সমদল। সোমবাৰে দেশজুৰি পবিত্ৰ ৰাখী বন্ধন পালন কৰা হয়। দিছপুৰৰ মন্ত্ৰী কলনী পাৰ্কত মুখ্যমন্ত্ৰীৰ ৰাখী বন্ধন অনুষ্ঠানত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ মহিলা যুৱতীয়ে মুখ্যমন্ত্ৰীক পিন্ধালে ৰাখী। সোণাপুৰ চৰকাৰী বৃদ্ধাশ্ৰমত উপস্থিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। সোমবাৰে বৃদ্ধাশ্ৰমখনত উপস্থিত হৈ ককা আইতাসকলৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকী। বৃদ্ধাশ্ৰমত থকা ককা আইতাসকলৰ মাজত অৰুণোদয় আঁচনিৰ অনুমোদন পত্ৰ বিতৰণ। মুখ্যমন্ত্ৰীয়ে ককা আইতাসকলৰ মাজত বিতৰণ কৰে অৰুণোদয় আঁচনিৰ অনুমোদন পত্ৰ। শীঘ্ৰেই আধাৰ কাৰ্ড, ৰেচন কাৰ্ড আৰু আয়ুষ্মান কাৰ্ডো লাভ কৰিব বুলি জনাই মুখ্যমন্ত্ৰীগৰাকীয়ে। ৰহাত হিতাধিকাৰীৰ মাজত মুখ্যমন্ত্ৰী আৰোগ্য নিধিৰ চেক বিতৰণ। সোমবাৰে ৰহা সমষ্টিৰ বিধায়ক শশীকান্ত দাসে ৰহা সমষ্টিৰ অন্তৰ্গত বিভিন্ন স্থানত প্ৰায় 2 শতাধিক জটিল ৰোগত আক্ৰান্ত লোকৰ মাজত 27 লক্ষ টকাৰ আৰ্থিক অনুদান আগবঢ়ায়।
বানৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুক্ত হল যদিও খাদ্য সংকটত ভুগিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বন্য জীৱজন্তুৱে যাৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্যৰ সন্ধানত পুনৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি দাঁতিকাষৰীয়া অঞ্চলৰ মাজেৰে কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে জাক জাক বন্য হস্তীয়ে কাজিৰঙাৰ কাষৰীয়া অঞ্চলৰ মাজেৰে খাদ্যৰ সন্ধানত যোৱা বন্য জীৱজন্তুৰ পৰা ৰাইজ যাতে বিপদত নপৰে তাৰ প্ৰতি সষ্টম হৈছে বন বিভাগ বন্যজন্তু গাঁৱৰ মাজত প্ৰৱেশ কৰিলে বন বিভাগক অৱগত কৰিবলৈ ৰাইজক আহ্বান জনাইছে বন বিভাগে নুমলীগড়ত অব্যাহত আছে বন্য হস্তীৰ ত্ৰাস দেওবাৰী নিশা মিৰিপথাৰ অঞ্চলত কেইবাটাও পৰিয়ালৰ ঘৰ ভাঙি তহিলং কৰে বন্য হস্তী জাকে হাতীৰ আক্ৰমণৰ পৰা কথম্পি প্ৰাণ ৰক্ষা কেইবাজনো লোকৰ মৰাণহাটৰ টেকেলি কদুৰ আক্ৰমণত মহিলাৰ মৃত্যু গুৰুতৰভাৱে আহত দুই পুত্ৰ কন্যা চৰাইদেউ জিলাৰ মৰাণহাটৰ ককৰামৰাত এই ঘটনা অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাতে মৃত্যু হয় শকলা বেগম নামৰ 54 বছৰীয়া মহিলাগৰাকীৰ জাগুনৰ ৰামপুৰ 6 মাইলত দুৰ্ঘটনাক কেন্দ্ৰ কৰি উত্তাল প্ৰতিবাদ দেওবাৰী নিশা টায়াৰ জ্বলাই ৰাষ্ট্ৰীয় ঘাইপথত ৰাইজৰ প্ৰতিবাদ এখন বলেৰো পিকআপে মহতিয়াইছিল স্কুটিসহ এখন দোকান গুৰুতৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দোকানত বহি থকা তপ বাহাদুৰ ছেত্ৰী নামৰ এজন লোক হোজাই লংকাত এখন অটো আৰু বাছৰ মাজত মুখামুখি সংঘৰ্ষ ভালুকমাৰী অঞ্চলৰ 54 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই দুৰ্ঘটনা ভয়াৱহ দুৰ্ঘটনাত আহত হয় 5 জন বলবম যাত্ৰী আহতসকলক চিকিৎসালয়ত ভৰ্তি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা জামিন লাভ কৰি মুকলি আকাশৰ তলত বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদা ফাৰাজীক মুকলি আকাশৰ তললৈ আহিয়ে প্ৰতিক্ৰিয়া আমচু নেতা তথা বিধায়ক পুত্ৰ ৰকিবুল হুদা ফাৰাজীৰ মহানগৰীত ৰাইজে নিৰ্মাণ কৰিলে বিধ্বস্ত পথ বশিষ্ঠত জ্যোতিকুছিৰ ৰামনগৰবাসীয়ে গাঁঠিৰ ধন ভাঙি পথ পকীকৰণ কৰিলে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ পাৰিষদ তথা উপমেয়ৰ স্মিতা ৰয়ৰ আবেদন নিবেদন কৰিও কোনো সুফল নোপোৱাত নিজৰ ধনেৰে মেৰামতি কৰিলে পথ এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কটু সমালোচনা নাহলিঘাটৰ বিধায়ক ডক্টৰ আছিফ নজৰৰ লোকসভা নিৰ্বাচনৰ পাছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মূৰে কাম নকৰা হোৱা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য বিধায়কগৰাকীয়ে ধেমাজিৰ ইন্দিৰা ভৱনত জিলা কংগ্ৰেছৰ নৱনিযুক্ত সভাপতি ভাস্কৰ দুৱাৰাৰ আনুষ্ঠানিকভাৱে কাৰ্যভাৰ গ্ৰহণ দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছতে নৱনিযুক্ত জিলা সভাপতি ভাস্কৰ দুৱাৰাই পঞ্চায়তে সাংগঠনিক ভেটি সবল কৰাৰ ক্ষেত্ৰত মত পোষণ কৰে গহপুৰত পানী যোগান আঁচনিৰ নামত ঠিকাদাৰৰ লুণ্ঠনৰাজ জলজীৱন আঁচনিত টি ৱাই ট্ৰেডাৰ্ছ নামৰ ঠিকা প্ৰতিষ্ঠানে চৰম হেমাহি কৰাৰ অভিযোগ গহপুৰৰ 1 নম্বৰ আহৰণিত প্ৰায় 94 লাখ টকা ব্যয়েৰে নিৰ্মিত আঁচনি কাম আধৰুৱা কৰি অন্তৰ্ধান হ'ল ঠিকাদাৰ গোষ্ঠী চলিত মাহতে পানী যোগান আঁচনিখনৰ কাম সম্পূৰ্ণ হ'ব লাগিছিল কিন্তু আঁচনিখনৰ হাবি জংঘলে আবৃত হৈ পৰাত কদৰ্যম হৈ পৰিছে আঁচনিখন যাৰ বাবে এতিয়া স্থানীয় ৰাইজে বিশুদ্ধ খোৱাপানী সেৱনৰ পৰা বঞ্চিত হৈছে আলুৰ পিছত এইবাৰ পিঁয়াজৰ মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণ ৰাইজক গহপুৰৰ গেলামালৰ দোকানসমূহত প্ৰতি কিলো পিঁয়াজৰ মূল্য 60-65 টকালৈ বৃদ্ধি হঠাৎ অস্বাভাৱিক হাৰত পিঁয়াজৰ মূল্য বৃদ্ধি পোৱাত পিঁয়াজ ক্ৰয় কৰিবলৈ গৈ বিপাঙত পৰিছে গ্ৰাহকসকল মিছামাৰীত এটা মুছলমান পৰিয়ালে দেখুৱালে সম্প্ৰীতিৰ নিদৰ্শন ৰাজহুৱা শ্মশান আৰু শিৱ মন্দিৰৰ বাবে মুছলমান পৰিয়ালটোৱে দান কৰিলে নিজৰ ম্যাদী পট্টাভূমি মিছামাৰীৰ নেপালী বস্তি আৰু ভেৰভেৰী গাঁৱৰ ৰাজহুৱা স্থানত গোলাম ৱাছিৰ আনচাৰী আৰু আমিৰুদ্দিন আনচাৰীয়ে দান কৰিলে ভূমি গহপুৰ জ্যোতি আগৰৱালা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় শিক্ষক কৰ্মচাৰী সন্থাৰ সাধাৰণ সভা সদৌ অসম অপ্ৰাদেশীকৃত বিশ্বনাথ জিলাৰ উদ্যোগত অনুষ্ঠিত সভাত অপ্ৰাদেশীকৃত শিক্ষকসকলৰ সমস্যা ৰাজ্যিক চৰকাৰে গুৰুত্ব নিদিয়াৰ বিষয়টো উপস্থাপন কৰা হয় তিৱা স্বায়ত্তশাসিত পৰিষদ গঠনৰ সুদীৰ্ঘ 29 বছৰৰ পিছত পৰিষদত অন্তৰ্ভুক্ত হ'ল অসমৰ 113খন তিৱা অঞ্চল 1995 চনতে তিৱা স্বায়ত্তশাসিত পৰিষদ গঠন হৈছিল যদিও অসমৰ 113খন তিৱা বসতিপূৰ্ণ গাঁও পৰিষদৰ অন্তৰ্ভুক্ত হোৱা নাছিল ৰহাত বাদ পৰি ৰোৱা কেইবাখনো তিৱা গাঁও নতুনকৈ পৰিষদত অন্তৰ্ভুক্ত কৰা হয় ইয়াৰে পৰিষদৰ 24 নম্বৰ জোঙাল বলহু সমষ্টিত 4খন ৰাজহ গাঁও অন্তৰ্ভুক্ত হয় শ্ৰীৰামপুৰৰ পৰা ধুবুৰী ফুলবাৰী ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা ৰাষ্ট্ৰীয় ঘাইপথৰ শ্ৰীৰামপুৰৰ পৰা কুমাৰগঞ্জ পাগলাহাটলৈ যোৱা পথত এতিয়া অসংখ্য সৰুবৰ গাঁত যাতায়াতত ৰাইজৰ দুৰ্ভোগ সোণাৰী প্ৰেছ ক্লাবত 30 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন সোমবাৰে প্ৰতিষ্ঠা দিৱস উপলক্ষে ৰতনপুৰ বাগিচা চিকিৎসালয়ত প্ৰেছ ক্লাবৰ উদ্যোগত এটি বিনামূলীয়া চকু চিকিৎসা শিবিৰ অনুষ্ঠিত কৰা হয় বিটিআৰত অপ্ৰাদেশীকৃত বিদ্যালয়ৰ 5-দিনীয়া পেন ডাউন কাৰ্যসূচীৰ 4ৰ্থ দিন সোমবাৰলৈ অব্যাহত ৰখা এই পেন ডাউন কাৰ্যসূচীত শিক্ষকসকলে 8টা দাবী উত্থাপন কৰি ছাত্ৰ ছাত্ৰীসকলক পাঠদানৰ পৰা বিৰত ৰাখে
মহানগরী গোশালত ভয়ঙ্কর অগ্নিকাণ্ডর ঘটনা, সিলিন্ডার বিস্ফোরিত হয়ে অগ্নিকাণ্ডর সূত্রপাত, বিধ্বংসী জুইত কেইবাটাও ঘর ভস্মীভূত, অগ্নি নিরাপক বাহিনীর তৎপরতাত নির্বাপন করা হয় জুই। আর এ আছিল দ্রুত সংবাদ, নমস্কার। এইটো মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টিল। ওয়েদার রিপোর্ট প্রেজেন্টেড বাই সানরাইজ। রিপোর্ট প্রেজেন্টেড বাই সানরাইজ। এইটো মাইথান স্টিল নহয়। ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল।